নমস্কার, মোৰ লগতে আছে আমাৰ এ এছ ডি দলৰ নেতা শচীন মেং ডাঙৰীয়া, কংগ্ৰেছৰ জিলা উপসভাপতি চন্দ্ৰ ৰংফাৰ ডাঙৰীয়া, চন্দ্ৰ সিং তেৰণ জেনেৰেল ছেক্ৰেটাৰী ডাঙৰীয়া, প্ৰমুখ্য এ এছ ডি চি আৰু কংগ্ৰেছৰ ইয়াত নেতৃবৃন্দসকল আমি আছোঁ। মূলতে কথাটো হ'ল, আজি বৰ্তমানৰ যিটো ৰাজনৈতিক প্ৰেক্ষাপট এইটো যদি আমি চাবলৈ যাওঁ, আজি আমাৰ নিচেই কাষৰ এখন মানে দেশৰ কথা আমি ক'ব পাৰোঁ। শ্ৰীলংকাত যেনেধৰণে দুৰ্ভিক্ষ আৰম্ভ হৈ গৈছে, এটা কণীৰ দাম 100 টকাৰ ওপৰত কিনিবলগীয়া হৈছে, 1 কেজি চাউলৰ মূল্য 500 টকাৰ ওপৰত হৈ গৈছে। কিন্তু আমি যদি জনমূৰি আয় চাবলৈ যাওঁ, তেতিয়াহ'লে জনমূৰি আয়ৰ 92% জনমূৰি আয়ৰ 92% শ্ৰীলংকাৰ মানুহখিনি ধৰুৱা হৈছে। ঠিক তেনেধৰণে ভাৰতবৰ্ষৰ যিটো জনমূৰি আয়, এই জনমূৰি আয়ৰ 85% ঋণত ডুব গৈ আছে ভাৰত। কাৰণে শ্ৰীলংকাৰ অৱস্থা পাবলৈ আৰু বেছিদিন নাই, আৰু এইটো যদি অৱস্থা চলি থাকে তেতিয়াহ'লে ভাৰতবৰ্ষ বিনষ্ট হৈ যাব, বিনাশ হৈ যাব। ইয়াত মূল্যবৃদ্ধি যিটো চলি আছে সেইটো আৰু শ্ৰীলংকাতকৈ অধিক ভয়াৱহ হ'ব, কাৰণ ইয়াৰ জনসংখ্যা বেছি। আৰু সেইকাৰণে বিজেপিৰ মানে দলৰ চৰকাৰ উফৰাই ইয়াত গণতান্ত্ৰিক পদ্ধতিৰে এখন সুস্থিৰ এখন বিজেপি বিৰোধী চৰকাৰ এখন গঠন কৰাটো নিতান্ত প্ৰয়োজন হৈ পৰিছে। আৰু এই পৰিপ্ৰেক্ষিতত সমগ্ৰ কাৰ্বি আংলঙৰ লগতে সমগ্ৰ অসম, সমগ্ৰ ভাৰতবৰ্ষৰ জনগণক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে, এই মানুহখিনিক সুৰক্ষা দিবৰ কাৰণে আমি তেওঁলোকক বিজেপি দলক পৰাজিত কৰোৱাটো নিতান্ত প্ৰয়োজন হৈ পৰিছে। আৰু সেইকাৰণে আমি এই বিজেপিক মানে পৰাস্ত কৰাৰ যিটো ৰণ নীতি, আমি ইয়াৰ পৰা পৰীক্ষামূলকভাৱে কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলঙৰ পৰা আমি আৰম্ভ কৰিব বিচাৰিছোঁ। আমি সেইকাৰণে এ এছ ডি চি আৰু যুটীয়া কংগ্ৰেছ দুয়োটা দলে উমৈহতীয়াভাৱে আমি ইয়াত আহি থকা যিটো অট'নমাছ কাউন্সিলৰ যিখন নিৰ্বাচন, এই নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰিম। ইতিমধ্যে আমাৰ বুজাবুজি হৈ গৈছে, আৰু এ এছ ডি চি প্ৰতিদ্বন্দ্বিতা কৰিম, ইতিমধ্যে আমাৰ বুজাবুজি হৈ গৈছে। আৰু এ এছ ডি চি কংগ্ৰেছ আমি যুটীয়াভাৱে যুঁজ দি আমি বিজয় সাব্যস্ত কৰিম। এই লক্ষ্যৰে আমি আজি সকলো কাৰ্বি আংলঙৰ জনগণকো আমি আহ্বান জনাইছোঁ যে যোৱাকালি যিটো নৰেন্দ্ৰ মোদীয়ে যিখন জনসভাত অংশগ্ৰহণ কৰিলে, তাত কাৰ্বি আংলঙৰ জনগণৰ যিটো আশা আকাংক্ষা প্ৰতিফলিত হ'ব লাগিছিল, এই আশা আকাংক্ষাবিলাক প্ৰতিফলিত নহ'ল, বৰঞ্চ কাৰ্বি আংলঙলৈ কিছুমান বিপদ নমাই অনাৰ কিছু সংকেত তেওঁলোকে দি গৈছে। গতিকে এইটো আমি আৰু ৰৈ থাকিব নোৱাৰোঁ, আৰু এইখন সভাৰ জৰিয়তে আমি আহ্বান জনাব বিচাৰিছোঁ যে সমগ্ৰ কাৰ্বি আংলঙৰ মানুহখিনিয়ে এই কথাবিলাক উপলব্ধি কৰা উচিত, আৰু এই কথা উপলব্ধি কৰি বিজেপি দলক পৰাজিত কৰোৱাটো এটা অতি নিতান্ত আৰু সময় সাপেক্ষ এটা পদক্ষেপ হ'ব বুলি আমি আহ্বান জনাইছোঁ। এইকাৰণে সমগ্ৰ কাৰ্বি আংলঙৰ জনগণক, যিসকল বিজেপি দলক আছে, অট'নমাছ ষ্টেটৰ নামত তেওঁলোকে আশা মনত পুহি আছিলে, তেওঁলোক আজি বুজি পাবৰ হৈ গ'ল। যোৱাকালি নৰেন্দ্ৰ মোদীৰ ভ্ৰমণে, তেওঁৰ ভাষণে সকলো উদঙাই থৈ গৈছে যে কাৰ্বি আংলঙৰ কাৰণে বিজেপি অলপো চিন্তিত নহয়, অলপো তেওঁলোকৰ দয়া দৃষ্টি নাই, অলপো তেওঁলোকৰ চিন্তা চৰ্চা নাই। আৰু সেইকাৰণে আমি ইতিমধ্যে এইটো সিদ্ধান্ত লৈছোঁ, এ এছ ডি চি আৰু কংগ্ৰেছ পশ্চিম কাৰ্বি আংলং জিলা সমিতি আমি যৌথভাৱে অহা নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰিম বুলি আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ। মোৰ সতীৰ্থ আমাৰ এ এছ ডি চি দলৰ নেতা শচীন মেং ডাঙৰীয়াক হ'বলৈ মই অনুৰোধ কৰিছোঁ।